মিত্র ভয়ত গজর আছে বুলিলে তুতি বাণী তোমা তহরণ লইল রাখা চক্র সুদর্শন চক্র ধরি নামতিজানী বৰ ধুনীয়া, ইমান সুন্দৰ নামষাৰ, কণ্ঠটো বৰ সুন্দৰ, ভগৱানে আৰু শক্তি দিয়ক, ভাল হৈছে। কালি আজি পালিয়া ধৰোঁতে অলপ বেয়া হৈছে, হয়নে? আৰম্ভণিতে পালিয়া অকণমান টানিতে অকণ কষ্ট পোৱা দিয়া লাগিছে, আশা আৰু কৰিব লাগিব। সেইখনে নাম বৰ সুন্দৰ হৈছে, কণ্ঠটো সাংঘাতিক ধুনীয়া। মই আগতো পাইছিলোঁ তোমালোকক, আশাটো আৰু কৰিবা, ভৱিষ্যত আছে, বৰ সুন্দৰ কণ্ঠ। সকলোলৈকে শুভেচ্ছা জনাইছোঁ, ধন্যবাদ। হেল্ল' চেগুন চাৰিআলি, মোৰ ক'বলগীয়া কেইটামান কথা আছে। এজন বিচাৰকে কৈছে তোমালোকৰ সুন্দৰ হৈছে নামষাৰ, হয়। কৃষ্ণ শংকৰ শংকৰ কৈছে, তালিবে সত উচ্চাৰণ ইমান বেয়া কৈছা কি? মই উচ্চাৰণত কৈ আছোঁ, কৃষ্ণ শংকৰ, তালিবে সত উচ্চাৰণ ভালকৈ কৰিবা দেই, কৃষ্ণ শংকৰ নহয় শংকৰ, তালিবে সত কৰিবা। আৰু সিফালে এই ইন্দ্ৰদ্যুম্ন শব্দটো আকৌ এবাৰ কোৱাচোন, ইন্দ্ৰদ্যুম্ন আকৌ কোৱাচোন, ইন্দ্ৰদ্যুম্ন কৈছা তুমি, ইন্দ্ৰদ্যুম্ন দুম্ন ক'ব লাগে দেই, তোমাৰ সেই শব্দটো অলপ খেলি মেলি হৈছে। আৰু আছে সুৰে পদ্ম পুষ্প, সেই পুষ্পটোৰ ঠাইত সেইটো একেবাৰে উঠাই দিব, মই আজি কৈছোঁ তোমালোকক দুইটা শব্দ, পদ্ম পদ্ম মানো ফুল, পুষ্প মানো ফুল, দুইটা শব্দ কিয় ৰাখিছা? কীৰ্তনতো কি, কিন্তু গুৰুজনে কি কৈছে, সুন্দে মেৰাই পদ্ম গুট, গুট মানে এপাহ কথা কৈছে, গতিকে পদ্ম সেই পুষ্পটোৰ ঠাইত তোমালোকে গুট বা এক শব্দ দিব পাৰ, পদ্ম এক বা তেনেকুৱা ধৰণৰ শব্দ দিব দেই, বা গুট শব্দটো ৰাখিবা। আৰু গাহ কাটি, কাটি শব্দটোৰ ঠাইত গাহ চিৰি কৰি পেলাবা, গাহ চিৰি গজেন্দ্ৰক আনিলা উধাৰি, চিৰি শব্দটো ব্যৱহাৰ কৰিবা দেই। আৰু শেষৰফালে হৰিত সমজুৱাই, হৰিত হৰিত হৰণ হৰণ কৈ আছা, হৰিত শৰণ, তালিবে সতোচন ভালকৈ কৰিবা আকৌ দেই সকলোৱে। বাকীখিনি সম গায়কী বহুত ধুনীয়া হৈছে, ভৱিষ্যতে উজ্জ্বল কামনা কৰিছোঁ, তোমালোকে উঠি অহা, গতিকে মই আৰু ইয়াতকৈ ভালকৈ পাব লাগিব তোমালোকক, ধুনীয়া হৈছে, এতিয়াও নামষাৰ ধুনীয়া হৈছে, মন ভাঙিব নালাগে, তোমালোকক খালি এই কথাকেইটা শুধৰাইহে দিছোঁ, বুজি পালা নহয় কথাষাৰ, সুন্দৰ হৈছে, ভৱিষ্যতে তোমালোকে আৰু ভাল হ'ব। কৃষ্ণ ধন্যবাদ। গজেন্দ্ৰক
বলবন্ত ত্রিভুবনে নাই, তথাপিতো আজি মোক জলগ্রহে খায়। কৃষ্ণ মৃত্যু ভয়ত গজরাজে বলিলে তুতি বাণী, তোমাত হরণ লইল রাখা চক্র সুরে পদ্ম পুষ্প লয়া প্রভু কমাতিলে, তুমি না রাখিলে মোর মরণ মিলিলে। এ রাম রাম সুরে পদ্ম পুষ্প লয়া প্রভু কমাতিলে, তুমি না রাখিলে মোর মরণ মিলিলে। এ রাম রাম ভকত বিননি শুনি ভকত বচল হরি, গরুড় রস কন্ধে আখে সরি। কৃষ্ণ চক্র ধরিত এখনে শ্রীলা গ্রাহ মুখ, প্রভুর স্পর্শে গজেন্দ্র দূর হইল প্রভু দেব হরি গ্রাহ।